So আজিৰ সেশনৰ প্ৰথমটো question 159 লৈকে আমি পঢ়িছিলো 160 নম্বৰ question কি কোৱা হৈছে consider the following statement okay দুটা statement দিয়া হৈছে গভৰ্ণৰৰ বিষয়ে এখন ষ্টেটৰ এগৰাকী গভৰ্ণৰৰ বিষয়ে দুটা statement দিয়া হৈছে কি কোৱা হৈছে the governor of the state is the ex officio chancellor of the universities in the state মই ক্লাছত সদায় কৈ থাকো যে এখন ৰাজ্যৰ যিবিলাক ইউনিভাৰ্সিটিজ থাকে সেই ইউনিভাৰ্সিটি বা বিশ্ববিদ্যালয় বিলাকৰ chancellor বা আচাৰ্য কোন হয় সেই স্টেট খনৰ যিগৰাকী কৰ্মৰত বুলি ক'লে ভুল হ'ব যিগৰাকী আসলতে কাৰ্যনিৰ্বাহ কৰি থকা যিগৰাকী আমাৰ গভৰ্ণৰ থাকে ওকে তেখেতে কি হয় তেখেতে হয় chancellor বা আচাৰ্য হয় না সো স্টেটমেন্ট 1 ইজ কারেক্ট ঠিক আছে স্টেটমেন্ট 2 কি কোৱা হৈছে no criminal proceedings shall be instituted against the governor of a state in any court during his term of office যে এগৰাকী গভৰ্ণৰৰ ওপৰত ৰাজ্যপালৰ ওপৰত সেই ৰাজ্যখনে বা সেই ৰাজ্য নহব পাৰে হয়তো যে তেখেতৰ ওপৰত তেখেতৰ যি টাৰ্ম অফ অফিস তেখেতৰ যি কাৰ্যকাল সেই সময়ছোৱাত আসলতে কোনেও তেখেতৰ বিৰুদ্ধে কোৰ্টত প্ৰসিডিং চলাব নোৱাৰে কেস কৰিব নোৱাৰে তো তাক কোৱা হৈছে তো এইটো স্টেটমেন্ট কাৰেক্ট হয় না নহয় তাক আমি চাব লাগিব স্টেটমেন্ট 1 ইজ কাৰেক্ট ওকে তো ইয়াত খুদা হৈছে yes correct statement বিচাৰিব দিয়া হৈছে আমাক find the correct statement কোনটো হ'ব আনসাৰ c বুলি কৈ আছে consider the following statement কোনে কৈছে মফিজলে কৈছে c okay so c কি দিয়া আছে both 1 and 2 yes both 1 and 2 is correct okay যে আমাৰ ৰাজ্যপাল গৰাকী সেই ষ্টেট খনৰ যিবিলাক ইউনিভাৰ্সিটি বা বিশ্ববিদ্যালয় থাকে তাৰ আচাৰ্য হয় আমি জানো হয় না চেঞ্চেলৰ হয় আৰু ভাইস চেঞ্চেলৰ নিযুক্তি দিয়া হয় না যেনেকৈ আমাৰ গুৱাহাটী ইউনিভাৰ্সিটিৰ ভাইস চেঞ্চেলৰ ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ ভাইস চেঞ্চেলৰ আছে হয় না তো প্ৰত্যেকটো ইউনিভাৰ্সিটিৰে ভাইস চেঞ্চেলৰ নিযুক্তি দিয়া হয় আৰু চেঞ্চেলৰ গৰাকী ৰাজ্যপাল গৰাকী নিজেই হয় সেকেন্ড স্টেটমেন্টত কোৱা হৈছে যে তেখেতৰ ওপৰত কোনো ক্ৰিমিনেল প্ৰসিডিং চলাব নোৱাৰে ইয়েস কাৰেক্ট তেখেতৰ ওপৰত কোনো ক্ৰিমিনেল প্ৰসিডিং চলাব নোৱাৰে ওকে আৰু এটা কথা মনত ৰাখিব যেনেকৈ প্ৰেসিডেন্টৰ ইম্পিচমেন্টৰ কথা লিখা থাকে সংবিধানত কিন্তু আমাৰ যিগৰাকী ৰাজ্যপাল থাকে ৰাজ্যপালৰ কোনো ইম্পিচমেন্টৰ কথা নাই উল্লেখ ঠিক আছে ৰাজ্যপালক প্ৰেসিডেন্টৰ ফেভাৰত ৰখা হয় যদি প্ৰেসিডেন্টে দেখিছে তেখেত আসলতে যোগ্য হয় তেখেতে থকাৰ যোগ্য হয় তেতিয়াহলে ৰাখিব পাৰে যদি ভাবিছে অযোগ্য তেতিয়াহলে তেখেতক উইদাউট এনি ইন্টিমেশন উইদাউট এনি প্ৰায়ৰ ইন্টিমেশন তেখেতক কি কৰিব পাৰে বৰখাস্ত কৰিব পাৰে সো এইটো কোৱেশ্চনত both 1 and 2 is the correct answer okay ইয়াত কি কোৱা হৈছে both of the statement given in the question আচ্ছা এইখিনি আমি বুজি পালো in India there is no provision for impeaching the governor by state legislature তো state legislature কি কৰিব নোৱাৰে তেখেতৰ পজিশনৰ পৰা বৰখাস্ত কৰিব নোৱাৰে okay secondly the governor holds office during the pleasure of the president and can be removed by the president at any time and this power of removal can be exercised by the president without any reason and without granting the governor an opportunity to be heard okay তাকে কোৱা হৈছে যে গভৰ্ণৰে গম নোপোৱাকে ফোন কৰিব কালিৰ পৰা আহিব না লাগে অফিস ঠিক আছে তেনেকুৱা আমাৰ যেনেকৈ কিছুমান অফিসৰ কালিৰ পৰা তুমি নাহিলেও হ'ব তো তেনেকুৱা আসলতে কি হয় গভৰ্ণৰ ইজ এন এজেন্ট অফ প্ৰেসিডেন্ট ওকে তো তাক আমি তেনেকৈ ক'ব পাৰো ঠিক আছে নেক্সট কোৱেশ্চন ফাইন্ড দ্য কাৰেক্ট স্টেটমেন্টস ওকে শুদ্ধ স্টেটমেন্ট শুদ্ধ বিবৃতিটো উলিয়াব দিয়া হৈছে উক্তিটো উলিয়াব দিয়া হৈছে ওকে তলাতল ঘৰৰ ওপৰত দিয়া হৈছে আসাম স্পেসিফিক কোৱেশ্চন আসাম হিষ্ট্ৰি কোৱেশ্চন বিশেষকৈ The তলাতল ঘৰ of Shivsagar was first built in 1698 by স্বৰ্গদেউ ৰুদ্ৰসিংহ হয় না স্বৰ্গদেউ ৰুদ্ৰসিংহদেৱে কি কৰিছিলে আমাৰ তলাতল ঘৰ নিৰ্মাণ কৰিছিলে বুলি কোৱা হৈছে ওকে আমি গম নাপাও হয় নেকি The palace was later decorated by the Ahom king স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ during his reign পিছত কি কৰিছিলে ৰাজেশ্বৰ সিংহদেৱে তাক ৰিনোভেট কৰিছিলে এইটো কাৰেক্ট বুলি জানো আমি ওকে thirdly কোৱা হৈছে its craftsmanship is similar to the Mughal style of art হয় না Mughal style of art ফলো কৰিছিলে সেই সময়ছোৱাত আহোম সকলে দেই the তলাতল ঘৰ is the largest of the monument of the Ahom kingdom largest হয় okay তো শুদ্ধ উত্তৰ কোনটো হ'ব কমেন্ট কৰকচোন শুদ্ধ উত্তৰ কিনো হ'ব অপচন ডি বহুতে কৈছে কাৰেক্ট all of the above is correct okay all of the above is correct গোটেই কেইটা কাৰেক্ট স্বৰ্গদেউ ৰুদ্ৰসিংহদেৱে 1698 চনত নিৰ্মাণ কৰিছিল তলাতল ঘৰ ঠিক আছে গোটেই কেইটা কাৰেক্ট হয়
এয়া তলাতল ঘৰ আপোনালোকে যদি শিৱসাগৰ গৈছে বা যদি শিৱসাগৰৰ হয় বা তাৰ আশে-পাশে হয় যোৰহাট ডিব্ৰুগড় তিনিচুকীয়া তেতিয়াহ'লে গমেই পায় ন এয়া যিটো এটা ডাঙৰ এটা কি আছে এটা এৰিয়া আছে য'ত আমি আচলতে ইয়াত গৈ ফটোশ্বুট কৰিব পাৰো হয় না জিৰাব পাৰো এই যেটো বিশেষ মনুমেন্ট সেইটোৱে হৈছে আমাৰ তলাতল ঘৰ ঠিক আছে তলাতল ঘৰটো আচলতে কি আছিল যে তেওঁলোকৰ যিবিলাক আহোমসকলৰ যিবিলাক টেকটিক্স আছিল তেওঁলোকৰ বিশেষ যিবিলাক কূটনীতি ৰচিছিলে তেওঁলোকে তলাতল ঘৰতে ৰচিছিলে যেনেকৈ ৰং ঘৰত কি কৰিছিলে ৰং ঘৰত প্ৰধানকৈ কি কৰিছিলে ৰংঘৰত প্ৰধানকৈ তেওঁলোকে ৰংঘৰ এটা এম্ফি থিয়েটাৰ আছিল ঠিক আছে তাত কি হৈছিল যিবিলাক বিহু নৃত্য হ'ব পাৰে বা তেনেকুৱা ধৰণৰ উপভোগবিলাক কৰিছিল ঠিক আছে ঠিক একেদৰে তলাতল ঘৰটো কি আছিল তলাতল ঘৰত যিবিলাক তেওঁলোকৰ কূটনীতি আছিল বা বিপক্ষ বা শত্ৰুপক্ষ কেনেকৈ তেওঁলোকে এটেক কৰিব কেনেকৈ তেওঁলোকে টেকটিক্স খটাই পেলাই তেওঁলোকক হৰুৱাব পাৰে তো তেনেকুৱা ধৰণৰ ৰণনীতিবিলাক আচলতে তলাতল ঘৰতে তেওঁলোকে সজাইছিল ওকে তলাতল ঘৰ ইজ জেনাৰেলি কনসিডাৰ্ড the largest monument of the Ahom kingdom the Ahom সাম্ৰাজ্য তাৰে আটাইতকৈ ডাঙৰ কীৰ্তিচিহ্ন আটাইতকৈ ডাঙৰ মনুমেন্ট বুলি কোৱা হয় it is a 7-story palace with 3 underground levels তলাতল ঘৰ যি তিনিটা তলত থাকে তাক তলাতল ঘৰ বুলি কোৱা হয় and 4 above the ground কাৰেং ঘৰ বুলি কোৱা হয় সো কাৰেং ঘৰ এটা আপোনালোকে গমে পায় এটা কাৰেং ঘৰ আছে হয়নে স্পেশালি কাৰেং ঘৰ আছে ৰাজেশ্বৰ সিংহ বনাইছিল হয়নে কিন্তু বহুত লৰা ছোৱালী কনফিউজ হয় যে কাৰেং ঘৰ যি তলাতল ঘৰৰ ওপৰৰ সেই অংশ তাকো কাৰেং ঘৰ বুলি কয় ওকে built during the reign of Swargadev Rajeshwar Singha in 1765 it served as the royal court administrative office and strategic military base the Tolatal Ghor is an 18th century palace and military base located in Rangpur 4 kilometers from Shivsagar okay Next question, another current affairs question. Military exercise. Yuddha Abhyas is a military exercise between India and which of the following country? Okay, simple question. Enugua question ahe. APSC বা UPSC কি হয় statement based question থাকে যদি দুই এটা এনেকুৱা question আহে একেবাৰে এভয়েড নকৰিব এনেকুৱা question okay United States of America হয় না যুদ্ধ অভ্যাস কি হয় ইন্ডিয়া আৰু আমাৰ United States of America মাজত military exercise হয় The National Development Council is a okay National Development Council এটা কেনেকুৱা ধৰণৰ বডি হয় তাকে সুধা হৈছে যে এটো এটা কনস্টিটিউশনাল বডি হয় নে নন কনস্টিটিউশনাল বডি হয় নে স্ট্যাটিউটৰি বডি হয় নে এক্সিকিউটিভ বডি হয় ওকে সো ন্যাশনাল ডেভেলপমেন্ট কাউন্সিল বৰ্তমানটো নাই ওকে বৰ্তমান নাই ন্যাশনাল ডেভেলপমেন্ট কাউন্সিলে বিশেষকৈ প্ল্যানিং কমিশন যি আমাৰ 5 ইয়াৰ প্ল্যানিং কমিশন কি কৰিছিল The 5-year plan asile he planning commissioner likhe asile national development council kono constitutional body nohoy kono statutory body o nohoy quasi judicial body o nohoy etu eta executive body hoy okay simple yar kaam asile eta bikhe karyopalika eta body hoy okay karyopalika ongo hoy yes Joya Akhtar comment korise correct okay So constitutional body का कोहा है जिबिलाक अमर संविधानत उल्लेख থাকে constitutional body কেনেকুৱা হ'ব পাৰে যেনে election commission of India মানে উল্লেখ আছে মানি বিলৰ বিষয়ে উল্লেখ আছে সৰি ফাইনান্স কমিশনৰ ওপৰত উল্লেখ আছে UPSC ৰ ওপৰত সংবিধানত উল্লেখ আছে ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন বা স্টেট PSC ৰ ওপৰত উল্লেখ আছে ওকে ফাইনান্স কমিশনৰ ওপৰত আছে এইবিলাক হৈছে আমাৰ কি এইবিলাক হৈছে constitutional body statutory body কাক কোৱা হয় statutory body মানে হৈছে কিছুমান নন কনস্টিটিউশনাল বডি কিন্তু এনেকুৱা নহয় যে প্ৰত্যেকটো নন কনস্টিটিউশনাল বডি স্ট্যাটিউটৰি বডি হয় স্ট্যাটিউটৰি বডি মানে কি হয় যে জি বডি আসলে এটা স্ট্যাটিউট এটা বিশেষ বিধেয়ক বা আইনৰ জৰিয়তে অনা হয় ওকে স্ট্যাটিউট মানে কি হয় যে স্ট্যাটিউটৰি বডি মানে হৈছে এনেকুৱা এটা বডি যেটো বিশেষ আইনৰ বা এক্টৰ অধীনত অনা হয় তাক কোৱা হয় স্ট্যাটিউটৰি বডি কোৱাসি জুডিশিয়াল বডি কি হয় কোৱাসি শব্দৰ অৰ্থ হৈছে আধা আৰু জুডিশিয়াল মানে কি ন্যায়গত হয় না অৰ্থাৎ কি অৰ্ধ ন্যায়গত বডি হেতু হৈছে যত ন্যায়ৰ লগত জড়িত কাৰ্যকলাপখিনি সোৱা হয়
এক্সিকিউটিভ বডি হৈছে এনেকুৱা ধৰণৰ বডি, এনেকুৱা ধৰণৰ বিশেষ বিশেষ কাউন্সিলবিলাক যিবিলাক বিভিন্ন কাম এক্সিকিউট কৰিবৰ কাৰণে বনোৱা হয় তাক এক্সিকিউটিভ বডি বুলি কোৱা হয়। National Development Council NDC is an executive body established by the Government of India in August 1952 and it is also known as Rashtriya Vikas Parishad. It is neither a constitutional nor a statutory body. NDC is the apex body to take decisions on the matters related to the approval of the 5-year plans of the country. হয় না? তো সেই সময়ত 5-year প্লেন এপ্ৰুভ কৰিবৰ কাৰণে NDC ৰ পাৰমিশন ল'বলগীয়া আছিল। তো মই গোটেইখিনি কথা ইয়াতে লিখিছো যেনে কনষ্টিটিউচনেল বডিৰ বিষয়ে মই কৈছো। কনষ্টিটিউচনেল বডি মানে হৈছে সাংবিধানিক তেনেকুৱা ধৰণৰ অংগ। ওকে, বিভিন্ন ধৰণৰ সাংবিধানিক তেনেকুৱা বডি যেনে আমাৰ কি হ'ব পাৰে, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া হ'ব পাৰে, ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশ্যন হ'ব পাৰে, হয়নে, ফাইনেন্স কমিশ্যন হ'ব পাৰে, নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট, নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব, নেশ্যনেল কমিশ্যন ফৰ OBC। ওকে, এইবিলাক কি হ'ব পাৰে আমাৰ সব কনষ্টিটিউচনেল বডি, সংবিধানৰ উল্লেখ আছে। কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়াৰ বিষয়ে উল্লেখ আছে। ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু আছে যে GST, ওকে, গুডছ এণ্ড সাৰ্ভিস টেক্স। বহুতে ভাবিব আৰে স্যাৰ GST টো সেইদিনা আহিছে, GST অহা আজি 10 বছৰো হোৱা নাই, GST হয় জানো? হয়, যদি এমেন্ডমেন্ট কৰি সংবিধানত সুমুওৱা হয় তেতিয়া হলে হ'ব, ঠিক আছে। GST আমাৰ সংবিধানত এমেন্ড কৰা হয়, এমেন্ড কৰি পেলাই তাক ইনক্লুড কৰা হয়। সো GST ইজ এন কনষ্টিটিউচনেল বডি, GST এটা সাংবিধানিক বডি হয়। ওকে, স্ট্যাটিউটৰি বডি মই কি কৈছো যে যিবিলাক নন কনষ্টিটিউচনেল বডি, এনেকুৱা নহয় যে প্ৰত্যেকটো নন কনষ্টিটিউচনেল অসাংবিধানিক বডিয়ে যে স্ট্যাটিউটৰি বডি হ'ব তেনেকুৱা নহয়, কিন্তু স্ট্যাটিউটৰি বডিটো নন কনষ্টিটিউচনেল হয় যে সেইটো খাটাং। ওকে, স্ট্যাটিউটৰি বডিছৰ ভিতৰত যেনে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। ওকে, কেতিয়া এষ্টাব্লিছ হৈছিলে? 1 এপ্ৰিল 1935 এষ্টাব্লিছ হৈছিলে আৰু এটো এক্ট আছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট অফ 1934। ওকে, ইনিশিয়ালি কি আছিলে? Initially it was nationalized in 1949, nationalize কৰা হৈছিল 1949 কিন্তু পিছত কি হৈছে গভৰ্ণমেণ্টে কমপ্লিট কন্ট্ৰোল লৈ লয় ইয়াৰ ওপৰত। ওকে, সেবি যেটো হয় সিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া, হয় না, সেবিৰ বিষয়ে আপোনালোকে শুনিছে। সো সেবিও এটা স্ট্যাটিউটৰি বডি হয়। কেলে স্ট্যাটিউটৰি বডি? যে আমাৰ 12 এপ্ৰিল 1992 এটা বিশেষ আইনৰ অধীনত সেবি এক্ট অফ 1992 ৰ অধীনত ইয়াক অনা হৈছিল। সো যিবিলাক বডি কিছুমান আইনৰ মাজেৰে অনা হয়, স্ট্যাটিউটৰ মাজেৰে অনা হয়, তাক স্ট্যাটিউটৰি বডি বুলি কোৱা হয়। ওকে, যেনে নেশ্যনেল হিউমেন ৰাইটস কমিশ্যন, হয় না, যেনেকে আমাৰ নেশ্যনেল কমিশ্যন ফৰ উইমেন, এইবিলাক সব কি হয়? স্ট্যাটিউটৰি বডি। ইনফেক্ট এটা ইম্পৰ্টেন্ট বডি হয়, পৰীক্ষা খুদা হয় NGT, নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল। ওকে, নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে কি কৰে? বিভিন্ন ধৰণৰ তেওঁলোকে পৰিৱেশৰ লগত জড়িত কাম কাজৰ লগত তেওঁলোক জড়িত থাকে, হয় না। তো NGT এটা কি হয়? স্ট্যাটিউটৰি বডি হয়। কেলে কি NGT অনা হৈছিল 2010 নেশ্যনেল ক্ষমা কৰিব, ইয়াস 2010 অনা হৈছিল NGT এটা বিশেষ স্ট্যাটিউটৰ মাজেৰে। ওকে, নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এক্ট অফ 2010। এইবিলাক ইম্পৰ্টেন্ট হয়, এই বডিছৰ ওপৰত কোৱেশ্চন পৰীক্ষাত অহা দেখা যায়। Consider the following statement. The Hunthal copper plate has been found in Hunthal in the present Karbi Anglong district of Assam. হয় না, Hunthal copper plate ক'ত পোৱা গৈছিল? Hunthal copper plate পোৱা গৈছিল আমাৰ ইয়াস কাৰ্বি আংলঙত। আৰু এইটো কি হয়? ৰিলেটেড টু হৰজৰা বৰ্মন বুলি কোৱা হৈছে। হৰজৰা বৰ্মন, both are correct. ওকে, হৰজৰা বৰ্মনৰ সময়ত আসলতে ইস্যু হোৱা বুলি আমি গম পাওঁ। ওকে, Hunthal copper plate আৰু ক'ত পোৱা যায়? কাৰ্বি আংলং। Both the statement is correct. Statement 1 and 2, both the statement are correct. Okay, both the statement are correct. Option B. ঠিক আছে, next question. এইবিলাক ইম্পৰ্টেন্ট হয়। Hunthal copper plate inscription, okay, বৰগংগা inscription, বৰগংগা inscription হৈছিলে, এইবিলাক বহুত বেছি ইম্পৰ্টেন্ট, আপোনালোকক লিষ্ট বনাব দিব। ওকে, ম্যাথছ দা ফলোইং কোৱেশ্চন এটা হয়। এনেকুৱা কোৱেশ্চন APSC প্ৰিলিমছত এক্সপেক্ট কৰিব পাৰে। ট্ৰিটি অফ ইয়াণ্ডাবু আমি জানো কেতিয়া হৈছিলে? 1826 চনত। ট্ৰিটি অফ ইয়াণ্ডাবু 1826 চনত হৈছিলে। কাৰ মাজত হৈছিলে? মান আৰু ব্ৰিটিছৰ মাজত হৈছিলে। মানসকলে অসম এৰি পলাইছিলে তেতিয়া। ওকে, 1826 First Assamese magazine Orunodoy was published. Orunodoy 1846. Okay, 1846 Orunodoy published হৈছিলে। Establishment of Assam Medical College. Assam Medical College এতিয়া 1947। Assam Medical College 1947 বুলি ক'লে ভুল হ'ব, 1900 চনতে হৈছিলে, 1901 চনত হৈছিলে। তেতিয়া আছিলে বেৰি হোৱাইট মেডিকেল স্কুল। 1947 চনত আসাম মেডিকেল কলেজ নাম লয় ডিব্ৰুগড়ত। ওকে, এনুলমেন্ট অফ দ্য IMDT Act of 1983, 2005। ওকে, 2005 IMDT Act তাৰ এনুলমেন্ট হয়। ওকে, সো আমি সেই হিচাপত মিলাই চালে কোনটো হ'ব? A হ'ব 2,
B hobo 1 A to B1 A to B1 C to hoy ase amar C hoy ase kiman 4 C4 option C is the correct answer option C is the correct answer okay ঠিক আছে বহুত আনসার কৰিছে অংকু যদিয়ে কৈছে অপশন ডি নহয় অপশন সি টু কারেক্ট হ'ব দেই which of the following pair is or are incorrectly matched incorrectly বুলি কোৱা হৈছে মইতো ইয়াত হালধীয়া কৰি দিছো পৰীক্ষাত নিদিয়ে মনত ৰাখিব সো কমান্ড স্টেটমেন্ট কি হয় হেতু চাব স্টেটমেন্টটো কি ডাইৰেক্ট কৰিছে হেতু ইম্পৰ্টেন্ট incorrectly matched okay state bird of Assam hornbill নেকি hornbill তো নহয় দেওহা হে হয় state animal of Assam rhino okay correct হয় state flower of Assam sunflower নহয় কপৌ ফুল হে হয় state tree of Assam holong yes correct so incorrectly matched khuda hoise so 1 and 3 is incorrectly matched 1 and 3 okay 1 and 3 ঠিক আছে এনেকুৱা কোৱেশ্চন ইজি যদিও কোৱেশ্চনটো দিয়াৰ অৰ্থ এটোৱে কৈছে যে আমি সজাগ হ'ব লাগে এনেকুৱা ধৰণৰ বস্তুবিলাক যাতে সজাই পৰাই পৰীক্ষাত আমি কাৰেক্ট আনসাৰটো টিক কৰিব পাৰো আমি ফ্যাক্ট এন্ড ইনফরমেশন কিমান গেদার কৰিছো কিমান আমাৰ নলেজ আছে দ্যাট ডাজন্ট ম্যাটার যদি আপোনাৰ এক্সিকিউশন বেয়া হয় এপ্ৰোচ যদি বেয়া হয় পৰীক্ষাত বুলে এইখিনি ঠিকে কৰিছে গৈ পেলা ইয়াত খেলি মেলি যদি লাগি গল আলটিমেটলি আপুনি ভুল খালে ওকে অপশন বি ইজ দ্য কারেক্ট আনসার নেক্সট কোয়েশ্চন okay match the following question hoy again match the following correct pairs okay match the correct pairs okay correct pair to match koribo dise choose the right option from the quotes below okay purandor singho lastor ekebare shekhor jon ahom raja asile hoina তেওঁৰ ক্যাপিটাল জুৰহাটত আছিল yes correct কারণ আহোম সকলৰ লাস্ট ক্যাপিটাল কোড আছিল হেখৰ ক্যাপিটাল আছিল জুৰহাটত প্ৰথম ক্যাপিটাল আছিল চৰাইদেউত হয়নে 1253 চনত চৰাইদেউ হৈছিল সুদান ফাজিগৰকে বামুনি কোৱাৰ তেখেতৰ ক্যাপিটাল কোড আছে বুলি কোৱা হৈছে ৰংপুৰত আছে বুলি কোৱা হৈছে মইতো নাজানো ৰংপুৰ হয় নেকি এটো গম নাপাও ওকে শুক্লেংমুং গড়গয়া ৰজা যদি হয় গড়গাঁওতে ডেফিনেটলি হ'ব গড়গয়া ৰজা সুকাফা প্ৰথমজন আহোম ৰজা সুকাফা চৰাইদেউত আছিল 1253 1253 চনত ওকে সো আমি যদি চাও 1253 নে 56 আছিল এটো কাইন্ডলি চাই লবচোন 1256 নে 3 আছিল সো আমি যদি চাও অপশন কোনটো incorrect hobo option no hoy statement 2 ba pair 2 to incorrect hoy so option b will be the correct answer only 2 okay yes 1253 no 1253 53 aro 58 eke lage no etia ba ei karone moi confuse hoise etu 1253 correct okay prothom jetu goisile hetu correct okay option b to etu questionot correct hobo kele ki option b ji ase sudangpa teketor rangpur capital boli koa hoise boranso teketor capital code asile konobai comment koribo paribo niki je sudangpa ba jigora ki bamuni koar asile teketor capital code asile okay sudangpa jigora ki bamuni koar hoy teketor jibontu tekete he noukat teketor asalate ki hoy makor logot jeta mak গর্ভবতী থাকে তেতিয়া তেও নৌকাত থাকে তাৰ পিছত গৈ এগৰা কি ব্ৰাহ্মণে উদ্ধাৰ কৰে গৈ পেলাই এখন ব্ৰাহ্মণ গাঁৱত গৈ পেলাই ব্ৰাহ্মণৰ ঘৰত জন্ম হয় কাৰণে তেখেতক ব্ৰাহ্মণী কোৱাৰ বুলি কোৱা হয় হয়নে আৰু গৈ পেলাই এদিন তেখেতে ৰজা হয় আসলতে কি সৰু কুঁৱৰীৰ পুত্ৰ আছিল তো বৰ কুঁৱৰী কি কৰিছিল অত্যাচাৰ কৰিছিল আৰু ৰজা হ'ব দিব খোজা নাছিল যেহেতু লৰা সন্তান জন্ম হ'ব পাৰে হয়নে তো সেই কাৰণে ডিউৰিং দ্য টাইম অফ প্ৰেগনেন্সি কি কৰিছিল হত্যা কৰিবৰ অভিসন্ধি ৰচিছিল হয়নে এইবিলাক কাহিনী বহুত ইন্টাৰেস্টিং হয় আসাম হিষ্ট্ৰি ঠিক আছে আসাম হিষ্ট্ৰি ইজ more interesting than Indian history বহুতটা ডাইনেষ্টি বা বহুতটা কি হয় বংশ একেলগে চলি থাকে কিন্তু আসাম হিষ্ট্ৰিত কি হয় আমি যদি চাও আসাম হিষ্ট্ৰিত ফ্যাক্ট এন্ড ইনফরমেশন বহুত আছে যিবিলাক এতিয়ালৈকে আনএক্সপ্লোৰ্ড বহুতে নাজানে ওকে দ্যাট ইজ why আসাম হিষ্ট্ৰি ইজ more interesting 167 আমি পঢ়িলো ন yes তেখেতৰ মই যেটো খুদিছিলো কোৱেশ্চন তেখেতৰ ক্যাপিটাল আছিল আমাৰ সৰগুৱা ওকে তেখেতে শিফট কৰিছিল চৰাইদেউৰ পৰা সৰগুৱালৈকে ক্যাপিটাল কোনোবা আনসাৰ কৰিছে নেকি সৰগুৱা yes ৰাজশ্ৰীয়ে কৰিছে কুনালে কৰিছে তাপুপ্ৰতে কৰিছে কাৰেক্ট সৰগুৱা আছিল ক্যাপিটাল ওকে the sagarmala program was launched by which minister যেনেকে ভাৰতমালা আপোনালোকে ভাৰতমালা শুনিছে ইয়াৰ ৰেপ্লিকা ষ্টেটত আছে অসমমালা মানে ৰোড কানেক্টিভিটিৰ কাৰণে ভাৰতমালা ঠিক আছে সাগৰমালা যেটো project হয় বা program হয় হেতু আমাৰ মিনিষ্ট্ৰি অফ পোৰ্ট শিপিং এন্ড ওয়াটাৰ ওয়েছে লঞ্চ কৰিছিল ওকে very easy next question okay
which of the following statement about the pike system is or are correct? Okay, pike system আপোনালোকে নিশ্চয় শুনিছে আহোম সাম্ৰাজ্যৰ এটা ইম্পৰ্টেন্ট সিস্টেম হয় statement চাৰিটা দিয়া হৈছে males age 15 to 50 were grouped into goats of 4 okay 15 পৰা 50 বছৰ বয়সৰ লোকসকলক গোট বনাই দিয়া হৈছিল okay pike system তো কি আছিল জানে pike system তো এনেকুৱা আছিল আগত মানুহে প্ৰথমতে কি দিছিল ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত মানুহে টেক্স প্ৰদান কৰিছিল যে আমি যেহেতু ইয়াতে আছো যে আমি জানেকি আজিৰ ডেটত জানেকি ইনকাম টেক্স দিয়ে মানুহে GST দিয়ে সেই সময়ত তেতিয়া মানুহে কৰ দিছিল কৰ কাটল দিছিল কিন্তু পাইক সিস্টেমত কি আছিল যিসকল লোকে কৰ দিব নোৱাৰে তেওঁলোকে শ্ৰমদান দিব পাৰে ওকে নিজৰ কৰ্ম কৰি পেলাই ঠিক এটা গোট বনোৱা এটা গোট বুলি কোৱা হৈছিল ঠিক আছে দেন ইচ পাইকস ৰিসিভ পুৰাস অফ গা মাটি ইন এক্সচেঞ্জ ফৰ সার্ভিস গা মাটি বুলি কোৱা হয় দুই পুৰা মানে আগত আমি এপুৰা মাটি দুপুৰা মাটি শুনিছিল আজিকালি আমি এক বিঘা কওঁ হয়নে এক বিঘা দুই বিঘা এক কুঠা এনেকে কওঁ এটা সময়ত পুৰা হিচাপ আছিল ওকে নিয়াৰ এবাউট 2.3 একর হবো আই থিংক দুই পুরা ওকে ইচ পাইক রিসিভ 2 পুরাস অফ গা মাটি ইন এক্সচেঞ্জ অফ সার্ভিস তো তেওঁলোকে যে সার্ভিস প্ৰদান কৰিছিল তাৰ কাৰণে দুই পুৰা কে মাটি পাইছিল both the statement is correct মোমাই তামুলী বৰবৰুৱা ৰিঅৰ্গানাইজ দ্য সিস্টেম yes লাচিত বৰফুকনৰ পিতৃ মোমাই তামুলী বৰবৰুৱাই এই বিশেষ সিস্টেমটো কি কৰিছিল পুনৰ গঠন কৰিছিল ওকে ৰিস্ট্ৰাকচাৰ কৰিছিল পাইকস were classified into কাডিস মানে কি আৰ্চাৰাৰ্স হজুৱাস মানে বিল্ডাৰ্স ওকে যিসকল বিল্ডাৰ্স আছিল তেওঁলোক হজুৱা বুলি কোৱা সমুৱা সকল হৈছে এডমিনিষ্ট্ৰেটৰ্স ওকে যেনেকে আহোম সকলৰ বহুত জানিবলগীয়া কথা আছে যেনেকে খাৰঘৰীয়া আজিৰ ডেটতো খাৰঘৰীয়া টাইটেলৰ লোক আছে খাৰঘৰীয়া সকলৰ কাম কি আছিল যি আসলতে বোমা বাৰুদ বা সেই যি বাৰুদৰ ঘৰ তো সেই ৰক্ষণাবেক্ষণ দিয়া তাৰ লগত জড়িত আছিল হয় না পৰীক্ষাত এইবাৰ আই থিংক এটা লাই মেকুৰীৰ কোৱেশ্চন আহিছিল লাই মেকুৰী এনেকুৱা এটা পদবী বা এনেকুৱা বিশেষ লোক যি পদবীৰ লোকে কি কৰে ৰজা গৰাকীয়ে কিবা খোৱাৰ আগত সেই খাদ্যটো টেষ্ট হৈছে নে নাই বা সেই খাদ্যটোত কিবা বিষক্ৰিয়া আছে নেকি সেইখিনি টেষ্ট কৰিছে তেওঁক লাই মেকুৰী বুলি কোৱা হয় ওকে এইবিলাক বহুত ফ্যাকচুৱেল কথা আমি জানিব লাগে আৰু বিশেষকৈ যদি APSC দিবলৈ গৈ আছে আহোম সাম্ৰাজ্যৰ A to Z ওকে আহোম সাম্ৰাজ্যৰ কিপাৰ পৰা একেবাৰে ডাল পাতলৈকে গোটেইখিনি আমি চাব লাগিব ওকে সো আমি যদি চাও all of the above is the correct answer in this question ঠিক আছে এসাইড আহিছিল নেকি অংকুৰে কৈছে ওকে ঠিক আছে question 169 which of the following statement পঢ়িলো তো এটা next question ওকে হিয়াত দিয়া হৈছে গোটেইখিনি কথা চাও কিছুমান শব্দ যেনে ফয়ড শব্দটো শুনিছে না দুটা ফয়ডৰ মাজত কাজিয়া আমি যে কও দুটা ফয়ডৰ মাজত কাজিয়া এই ফয়ড মানে সেই সময়তে অহা ঠিক আছে খেল সিস্টেম ফয়ড সিস্টেম গা মাটি এইবিলাক সেই সময়তে okay question 170 as per the tri-party memorandum of settlement signed between the government of India government of Assam with representatives of United Liberation Front of Assam alpha ৰিপ্ৰেজেন্টেটিভৰ লগত কি কৰিছিল এটা ট্ৰাই পাৰ্টি চুক্তি কৰিছিল 29 ডিসেম্বৰ 2023 তাৰিখ 29 ডিসেম্বৰ 2023 আৰু তাত কোনটো ইনক্লুড নাছিল ওকে এই যেটো ট্ৰাই পাৰ্টি এগ্ৰিমেন্ট হৈছিল আলফাৰ লগত তাৰ চুক্তিত কিছুমান বস্তুৰ কনস্ট্ৰাকচন বা কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰাল ডেভেলপমেন্টৰ কথা আছিল বিশেষকৈ এডুকেশনাল ইনষ্টিটিউশনছ তো তাৰ ভিতৰত কোনটো ইয়াতে ইনক্লুড নাই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেন্ট স্কুল অফ প্ল্যানিং এণ্ড আৰ্কিটেকচাৰ Indian Institute of Science, Indian Institute of Science, Education and Research. কোন টু বা কোন কেটা উল্লেখ নাছিলে কোনে ক'ব পাৰে লেট মি চেক ওকে কোনে ক'ব পাৰে অপশন বি বুলি কৈ আছে এডভোকেট নাজমা হেপতুল্লাহ আপুনি কৈছে অপশন বি তাপু ব্ৰডে কৈছে অপশন বি থকটালি ওকে অপশন সি ইজ দ্য কারেক্ট আনসার Indian Institute of Science to নহয় ওকে বাকি গিটা হয় অপশন সি যেটো ইন্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স কোড আছে IISc কোড আছে আমাৰ ভাৰতবৰ্ষৰ কোড আছে কওকচোন IISc ইনক্লুড নাছিলে বাকি ইন্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেন্ট স্কুল অফ প্ল্যানিং এণ্ড আৰ্কিটেকচাৰ এণ্ড ইন্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স এডুকেশ্যন এণ্ড ৰিচাৰ্চ এই তিনিটা ইনষ্টিটিউচনৰ কথা উল্লেখ আছে ওকে কোড আছে বেংগলৰ ওকে আপোনালোকে এটা কথা গম পায়
আইচিৰ কথা শুনিছে আপোনালোকে আইচি এখন চিনেমাত কয় আইচি ইম্পেৰিয়েল কলেজ অফ ইঞ্জিনিয়াৰিং হয় না 3 ইডিয়টছত কয় কোনোবা ক'ব পাৰিব যি আইচি বুলি কয় এই যে কেম্পাছ ৰিয়েলি কোনটো হয় ৰিয়েলি কোনটো আৰু মই কওঁ আইআইএম হয় হিন্দী দিছো ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট হয় কিন্তু আইআইএম কোনটো কেম্পাছ হয় আহমেদাবাদ কিন্তু নহয় ওকে কওকচোন Question 171 which of the following statement about Assam government's entrepreneurship schemes are correct অসম স্পেসিফিক কোয়েশ্চন অসমৰ স্কিমৰ কোয়েশ্চন ওকে এটু কোয়েশ্চন কৰাৰ আগতে কোনোবাই কমেন্ট কৰকচোন 3 ইডিয়ট তো সবে চাইছে 3 ইডিয়ট চাইছে কক yes imperial college of engineering okay Rajashri correct কৰ্ণাটকা বুলি কৈছে ইমৰান কিব্ৰিয়া কৰ্ণাটকা স্টেট খন হয় বেংগলোৰ কিন্তু কারেক্ট হয় ওকে যদি ৰাজশ্ৰীয়ে যদি বেংগলোৰটো এটু কোয়েশ্চনত কৈ আছে 3 ইডিয়টছত তেতিয়া হলে কারেক্ট হয় ওকে বেংগলুৰু আইআইএম বেংগলোৰ ওকে আইআইএম বেংগলোৰ ক্যাম্পাসটো 3 ইডিয়ট মুভিখন শুট কৰা হৈছিল ওকে এনিৱে নেক্সট কোয়েশ্চন The Startup Assam initiative was launched in 2017 to establish Assam as the entrepreneurial hub of Northeast India. Okay, 2017 আহিছিলে কারেক্ট 2017 আহিছিলে তেতিয়া চিফ মিনিষ্টাৰ কোন আছিল সৰ্বানন্দ সোনোৱাল okay under the Startup Assam scheme startups can avail a 100% power subsidy for 5 years পৰীক্ষাত যদি 100% subsidy কোবাত দেখে ন গম পাব সেইটোৱে ইনকাৰেক্ট হয় দিয়ে নেকি কেতিয়াবা কোনোবাই 100% সাবসিডি নিদিয়ে হয় না The Mukhyamantri Mahila Udyamita Assamese schemes aims to develop 40 lakh SHG members as rural entrepreneurs. Statement 3 যেটো কোৱা হৈছে এটো কারেক্ট হয় yes Mukhyamantri Udyamita Assamese অধীনত 40 লাখ যি মহিলা SHG মেম্বাৰছ আছে তেওঁলোকক এন্টাৰপ্ৰেনাৰ বনোৱাৰ কাৰণে কি লোৱা হৈছে ইনিশিয়েটিভ এটা লোৱা হৈছে Bonus যেটো স্কিম হয় the bonus scheme provides seed money to selected entrepreneurs across all districts of Assam not correct bonus scheme to এটা পাইলট প্ৰজেক্ট হয় পাইলট প্ৰজেক্ট মানে কাক কোৱা হয় যে কিছুমান স্পেসিফিক এৰিয়াত ইমপ্লিমেন্ট কৰি সোৱা যায় ওকে পাইলট প্ৰজেক্ট বুলি ক'লে এক্স্যাক্টলি ভুল হ'ব এটো পাইলট প্ৰজেক্ট নহয় এটো হয় যিবিলাক অটোনমাস ডিস্ট্ৰিক্ট আছে অটোনমাস ৰিজন আছে সেইবিলাকত কৰি সোৱা হৈছে ওকে bonus scheme to এটা এনেকুৱা স্কিম হয় যত এন্টাৰপ্ৰেনাৰ সকলক যি সকল এন্টাৰপ্ৰেনাৰ থাকে তেওঁলোকক সিড মানি প্ৰদান কৰা হয় ওকে আৰু স্পেশালি অটোনমাস ৰিজনত কৰা হৈছে সো ইয়াতে অল ডিস্ট্ৰিক্ট কলে ইনকারেক্ট হ'ব সো আমি কি গম পালো যে স্টেটমেন্ট 2 and 4 ইজ ইনকারেক্ট আৰু আমাক কি উলিয়াব দিয়া হৈছে কারেক্ট সো 2 আৰু যদি 4 ইনকারেক্ট হয় 1 and 3 ইজ কারেক্ট 1 and 3 ইজ কারেক্ট তো অপশন বি ইজ দা কারেক্ট আনসার অপশন বি ইজ দা কারেক্ট আনসার বুজি পাইছে ন ঠিক আছে বঢ়িয়া নেক্সট কোয়েশ্চন ইয়াত লিখা হৈছে গুটিখিনি কথা across the old district of Assam to incorrect হয় the schemes exclude certain autonomous council areas আচ্ছা excludes ক্ষমা কৰিব হা এটো মই উলটা কই পালো these schemes exclude certain autonomous council area so গুটে ডিস্ট্রিক্ট বুলি কলে ভুল হ'ব বাকি কিছুমান ৰিজনত হৈছিল অটোনমাস কাউন্সিলত হোৱা নাছিল মই উলটা কই পালো ক্ষমা কৰিব okay okay বাজেটৰ ওপৰত এটা কোয়েশ্চন with reference to the Constitution of India consider the following statement regarding the union budget okay union budgetor ওপৰত কোয়েশ্চন দিয়া হৈছে the annual financial statement or union budget is presented to the parliament under the article of 112 of the Constitution of India বাজেট বলা কোনো শব্দ আমাৰ সংবিধানত নাই ওকে বাজেট শব্দটো এটা কমাৰ্শিয়াল শব্দ হয় যেটো শব্দৰ প্ৰকৃত মিনিংটো যদি চাও আমি প্ৰকৃত কারেক্ট মিনিংটো হৈছে এনুৱেল ফাইনান্সিয়াল স্টেটমেন্ট ওকে কিন্তু ষ্টিল আমি বাজেট শব্দটো কৈ ভাল পাও কেলেকি এটো যথেষ্ট মুখে মুখে চলি অহা শব্দ ওকে সো আৰ্টিকেল 112 ত উল্লেখ আছে আমাৰ এএফএস এর ওপৰত উল্লেখ আছে এনুৱেল ফাইনান্সিয়াল স্টেটমেন্টৰ ওপৰত কারেক্ট হয় ওকে আমাক কি উলিয়াব দিয়া হৈছে আমাক উলিয়াব দিয়া হৈছে কারেক্ট স্টেটমেন্ট ওকে The budget is classified into two broad components revenue budget and capital budget correct revenue budget and capital budget the Rajya Sabha has the power to amend the appropriation bill as part of its legislative role Rajya Sabha নোৱাৰে okay money bill হক নাইতুবা আমাৰ বাজেটৰ লগত জড়িত কামকাজত Rajya Sabha decisions লব নোৱাৰে okay so statement 3 to incorrect হয় বাকি statement 1 and 2 is correct option A will be the correct answer okay
Okay, option A is the correct answer. 1 2 and 3 নহয় okay option A to correct হ'ব কেলেকি ৰাজ্যসভাই এমেন্ড কৰিব নোৱাৰে এপ্ৰোপ্ৰিয়েশন বিল okay এইখিনি এক্সপ্লেনেশন দিয়া আছে ইয়াতে A huge anticyclonic storm known as the Great Red Spot is associated with which planet? Okay. Great Red Spot আসলতে কোনটোৰ লগত জড়িত হয় কোনটো গ্ৰহৰ লগত সবে জানে এটো জুপিটাৰৰ লগত বৃহস্পতি গ্ৰহত এটা আমি এনেকুৱা দাগ দেখিবলৈ পাওঁ ওকে যেনেকে আমাৰ মানুহৰ গালত পিম্পল হয় তেনেকে আমাৰ বৃহস্পতি গ্ৰহৰ গালতো এটা পিম্পল আছে আৰু সেই পিম্পলটো কিন্তু সাধাৰণ পিম্পল নহয় পৃথিৱীৰ দুগুণ আমাৰ পৃথিৱীখন যিমান ডাঙৰ তাতকে দুগুণ ডাঙৰ হয় okay the huge storm known as the Great Red Spot is associated with Jupiter and this spot is twice as wide as the Earth and it circles the southern hemisphere of the Jupiter পৰীক্ষাৰ কোৱেশ্চন কি হ'ব পাৰে স্টেটমেন্ট বেস কোৱেশ্চন ইয়াৰ পৰা জিওগ্ৰাফিৰ হ'ব পাৰে ফিজিক্যাল জিওগ্ৰাফিৰ যে আমাৰ যি ৰেড স্পট হয় আমাৰ এটো আপোনালোকে দেখিবলৈ পাইছে এটো আসলে কি হয় এটা ষ্টৰ্ম হয় এটা ধুমুহা বা এটা সাইক্লোন হয় যেটো অনৰ্গল চলি থাকে আমাৰ বৃহস্পতি আৰু কোৰ অৱস্থিত সাউদাৰ্ণ হেমিস্ফিয়াৰত ওকে যে আমাৰ বৃহস্পতি গ্ৰহৰ জুপিটাৰৰ সাউদাৰ্ণ হেমিস্ফিয়াৰত আছে ইয়াৰ আকৃতি কি হয় পৃথিৱীতকে দুগুণ হয় ওকে পৃথিৱীৰ 2 টাইমছ অফ আৰ্থ পৃথিৱীৰ দুগুণ হয় দুটা কথা আমি গম পালো আৰু ইয়াক দা গ্ৰেট ৰেড স্পট বুলি কোৱা হয় ওকে ঠিক আছে What are the duties of the Chief of Defense Staff CDS আপোনালোকে গম পায় Chief of Defense Staff as head of the Department of Military Affairs বিপিন ৰাৱত the first CDS আছিলে হয়নে তেখেতৰ মৃত্যু হয় হেলিকপ্টাৰ ক্ৰেশ হৈ পেলাই আপোনালোকে গমে পায় ওকে তো Chief of Defense Staff যিগৰাকী হয় তেখেতৰ ডিউটি কি থাকে ইয়াতে তিনিটা স্টেটমেন্ট দিয়া হৈছে ওকে Permanent Chairman of the Chief of Staff Committee ওকে কাৰেক্ট হয় जी स्टाफ कमिटी चीफ ऑफ स्टाफ कमिटी तारे परमानेंट चेयरमैन कोने হয় सीडीएस গৰাকী হয় करेक्ट एक्सरसाइज मिलिटरी कमांड ओवर द थ्री सर्विसेस चीफ्स অর্থাৎ ইন্ডিয়ান নেভি ইন্ডিয়ান ফোর্স ইন্ডিয়ান আর্মি জি তিনি গৰাকী চিফ থাকে তেওঁলোকক তেও কমান্ড দিব পাৰে যে তুমি এটু কৰা খেটু কৰা ইনস্ট্ৰাক্ট কৰিব পাৰে বুলি কোৱা হৈছে এটু কৰিব নোৱাৰে ঠিক আছে এটু কৰিব নোৱাৰে প্ৰিন্সিপাল মিলিটাৰী এডভাইজাৰ টু ডিফেন্স মিনিষ্টাৰ অন অল ট্ৰাই সাৰ্ভিস মেটাৰ্স যিগৰাকী প্ৰতিৰক্ষা মন্ত্ৰী হয় বা ৰক্ষা মন্ত্ৰী হয় তেও কি কৰিব পাৰে তেওক সাজেষ্ট কৰিব পাৰে বিভিন্ন ক্ষেত্ৰত ওকে সো প্ৰিন্সিপাল মিলিটাৰী এডভাইজাৰ টু ডিফেন্স মিনিষ্টাৰ অন অল ট্ৰাই সাৰ্ভিসেস মেটাৰ ট্ৰাই সাৰ্ভিস মানে ইন্ডিয়ান আৰ্মি নেভি এণ্ড এয়াৰ ফোৰ্সৰ কথা কোৱা হৈছে ওকে সো আমি যদি চাও কাৰেক্ট কোনটো হ'ব স্টেটমেন্ট 1 and 3 ইজ কাৰেক্ট স্টেটমেন্ট 1 and 3 ইজ কাৰেক্ট 1 and 3 হলে আমাৰ কোনটো হ'ব অপশন ডি ইজ দা কাৰেক্ট আনসার অপশন ডি ইজ দা কাৰেক্ট আনসার 1 and 3 ওকে অপশন ডি ঠিক আছে ইয়াত গুটেখিনি এক্সপ্লেনেশন দিয়া আছে next question which one of the following is the best description of INS Vikrant that was in news recently আপোনালোকে গমে পায় INS Vikrant নিউজত থাকে যথেষ্ট INS Vikrantor বিষয়ে কোৱা হৈছে যে বেস্ট ডেসক্ৰিপশন INS Vikrantor বিষয়ে ক'বলৈ গলে কোনটো আটাইতকৈ ভাল ডেসক্ৰিপশন হ'ব amphibious water warfare ship হয় nuclear power submarine হয় torpedo launch and recovery vessel হয় the first indigenous aircraft হয় option D first indigenous aircraft carrier হয় আমাৰ INS Vikrant ওকে এটো আপোনালোকে বোধকৰো জানে বহুতে INS Vikrantor বিষয়ে শুনিয়ে থাকে ওকে next question which of the following is or a true regarding the recognition of classical language in India education বহুত important 2024 অসমীয়া ল্যাঙ্গুয়েজ মাৰাঠী ল্যাঙ্গুয়েজ এন্ড বেঙ্গলী ল্যাঙ্গুয়েজ তিনিটা ল্যাঙ্গুয়েজে একেলগে কি পাইছে একেলগে ক্লাসিক্যাল স্ট্যাটাস লাভ কৰিছে সো মই ভাবে এটো কোৱেশ্চন পৰীক্ষা আহিব মুৰটো মনে গৈ আছে আহিব এটা এক্সামিনাৰে কোৱেশ্চন কবাৰ পৰা তুলিছে কবাৰ পৰা আনিছে জনে কোৱেশ্চন সেট কৰি তাৰ কথা বেলে কিন্তু নরমালি ভাবক এটো কোৱেশ্চন পৰীক্ষা আহিব লগিয়া কোৱেশ্চন যেনেকে আমাৰ ৰিসেন্টলি এটা বস্তু খুব আন্ডাৰৰেটেড হৈ আছে বা শুনা নাই মানুহে যে রিসেন্টলি আমাৰ যি অসমীয়া গহনাই জিআই টেগ লাভ কৰিছে হয়নে বহুতে গম নাপায় ছোৱালী বিলাকে অকমান গম পাব জিআই টেগ কোনে লাভ কৰিছে অসমীয়া গহনাৰ কাৰণে বৰপেটা বিখ্যাত ওকে তো অসমীয়া গহনাই জিআই টেগ লাভ কৰিছে এনেকুৱা ধৰণৰ টপিক বিলাক যিবিলাক টপিক খুব আলোচনা নহয় ওকে ঠিক আছে যেনেকে আমাৰ টিভিত খুব আলোচনা হোৱা টপিক কি হৈছে যে কোনোবাই
পইচা খাই পেলাই পলাইছে হয়নে ঠিক আছে কোনোবাৰ এফেয়াৰ চলি আছে কিবা হৈছে আমুক এইবিলাক বস্তুৰ আপডেট আমাৰ চবৰে থাকে ফেচবুকটো খুলিলে পাওঁ এনেকুৱা সৰু সৰু টপিকবিলাক যিবিলাক নাথাকে সেইবিলাকে পৰীক্ষাত আহি যায় ক্লাছিকেল লেংগুৱেজৰ ওপৰত কি ষ্টেটমেণ্ট দিয়া হৈছে তামিল was recognized as the classical language in 2004 while Sanskrit was recognized in 2005 2004 কি হৈছিল তামিল ল্যাঙ্গুৱেজ এণ্ড 2005 সংস্কৃত ভাষাটোক কি কৰা হৈছিল ক্লাছিকেল ষ্টেটাছ প্ৰদান কৰা হৈছিল Assamese Marathi and Bengali were both নহয় all the okay ইয়াত Assamese টো কুৱেশ্যনত নাছিলে মই ইনক্লুড কৰিছো সো bothটো গুছি যাব okay Assamese Marathi and Bengali are recognized as classical language in 2024 the criteria for classical language status include historical depth যে সেই ভাষাটো ঐতিহাসিক এটা গাঢ়তা থাকিব লাগিব লিটাৰেৰী হেৰিটেজ থাকিব লাগিব ডিস্টিংটিভনেছ থাকিব লাগিব ফ্ৰম মডাৰ্ন ভেৰিয়েন্টছ এণ্ড এভিডেন্স ফ্ৰম ইনস্ক্ৰিপশ্যন এণ্ড নলেজ টেক্স ওকে বিভিন্ন গণ্যমান্য ব্যক্তিয়ে কৈ যায় যে অসমীয়া ভাষাটো ক্লাছিকেল হ'ব নালাগে ঠিক আছে অসমীয়া ভাষাটো কিমান পুৰণি সেইটো আমিও কল্পনা কৰিব নোৱাৰো ওকে অসমীয়া ভাষাটোত আমাৰ বহুত কি আছে আমি যদি চাও তাৰ ডাইভাৰ্সিটি বহুত আছে ইংলিছৰ লগত যদি তুলনা কৰে ইংলিছত আমি এটা ভাষা ক'লে নৰমালি আমি বহুত কেইটা বস্তু আসলতে একত্ৰিত কৰি এটা গ্ৰুপিং কৰি কিবা এটা কওঁ অসমীয়া প্ৰত্যেকটোৰে এটা এটা ৰূপ আছে ওকে অসমীয়া ভাষাটো ক্লাছিকেল আজি নহয় আজি 500 বছৰ আগতে পাব লাগিছিল এনিৱে এই তিনিটা ষ্টেটমেন্ট কাৰেক্ট হয় ওকে এই তিনিটা ষ্টেটমেন্ট কাৰেক্ট হয় 1 2 and 3 is correct ঠিক আছে yes পালি প্ৰাকৃতিও হৈছিল ন পালি প্ৰাকৃতি ইয়াত লিখা হৈছে গুটেখিনি কথা ওকে আপোনালোকে এটা কোৱেশ্চনৰ আনসাৰ কৰকচোন যে যিবিলাক ইনস্ক্ৰিপশনস যিবিলাক আমি শিলালেখ পাও এই শিলালেখ বিলাকৰ অসমত বিশেষকৈ কৈছো কোনটো ইনস্ক্ৰিপশন কেৱল অসমীয়াত লিখা আছে বাকি ম্যাক্সিমাম ইনস্ক্ৰিপশন সংস্কৃতত লিখা আছে বা অইন ভাষাত লিখা আছে কোনটো ইনস্ক্ৰিপশন কেৱল মাত্ৰ অসমীয়াত লিখা আছে আৰু সেই ইনস্ক্ৰিপশনটো কোড আছে জানেনে গুৱাহাটীতে আছে ওকে হিন্টু দি দিছো মই ওকে নেক্সট কোৱেশ্চন with reference to the Swami Vivekananda Assam Youth Empowerment Scheme which of the following statement is or are correct okay ককচোন আগৰ কোৱেশ্চনৰ আনসাৰ কৰক কানাই বৰখি বুৱা ৰাজশ্ৰী বৰ্মনে কৈছে কাৰেক্ট হয় কানাই বৰখি বুৱা ৰক ইনস্ক্ৰিপশন কোড আছে উত্তৰ গুৱাহাটীত আছে ওকে Okay, the scheme provides financial assistance of rupees 50,000 as seed money to each eligible individual. Okay, 50,000 seed money dia swayam scheme or odinot disile ami gom pao na swayam gute gawe bhuye sobe khali atmo hoya good banai aru interview bohibole goisile no swayam apnaloke hunise 50,000 toka disile it is now implemented by the Department of Industry and Commerce Assam question mein to kuch garbar hai question to পৰীক্ষাত চাই ইয়াত স্টেটমেন্টে কি কৈছে হেতু চাব লাগিব যে নাও আহিছে নাও কেলে আহিলে it is implemented by the Department of Industry and Commerce DIC Department of Industry and Commerce implement কৰিছে বুলি কলে হয় নাও বুলি কৈছে মানে কিবা গড়বড় আছে ওকে the scheme supports activities like rural transport manufacturing and tourism হ'ব পাৰে ইয়াতে বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ manufacturing transport tourism এবিলাক ইনক্লুড আছে কাৰেক্ট হয় 1 and 3 is correct amak ki khuda hoise correct statement 1 and 3 moi correct boli golo kele ke statement 2 to incorrect hoy jetia swayam asoni ahisile tetia tak DIC implement korisile kinu 2020 or pisot ki hoisile tak state or finance jetu department ase state finance department tak ki korisile own kori loise thik ase swayam asoni to state finance department own kori loise orthat bortoman yate jihetu now boli koise okay যদি ইয়াত কলে হেতেন it was implemented by the Department of Industry and Commerce তেতিয়া হলে কথাটোত এটা দম আহি গলে হেতেন yes it was implemented by the DIC okay কিন্তু নাও বুলি কোৱাৰ লগে লগে জলজল পটপট হৈ গল যে এটো ইনকাৰেক্ট স্টেটমেন্ট হয় কেলে কি বৰ্তমান নহয় বৰ্তমান ইয়াক ফাইনান্স ডিপাৰ্টমেন্টে কৰে okay 1 and 3 is correct okay আমি যদি চাও the Siam scheme provides financial assistance of rupees 50,000 as seed money to eligible individuals
It supports activities such as rural transport, manufacturing, and tourism to promote entrepreneurship. Okay. However, since 2020, the implementation has been managed by the State Finance Department, not the Department of Industry and Commerce. Question পরীক্ষাত এনেকে জট লগাই দিব ওকে আৰু আপুনি ভাবিব আৰে তিনিওটা কাৰেক্ট হয় অল অফ দ্য এবাভ টিকাই আহিব ওকে যেনেকে বৰ্তমান বহুত আইপিএলৰ 6 চাই আছে হয় না এপিএসসি দিছো আৰু আইপিএল পুৰা চাই আছে পৰীক্ষাত যেতিয়া বহিব তেতিয়া আইপিএলৰ বল কেটা আপোনাক 6 মাৰিব ঠিক আছে আইপিএল চাওক কিন্তু সেশন এটেন্ড কৰিব লাগিব কষ্ট কৰিব লাগিব ওকে ক্লাसेस কৰিব লাগিব পঢ়িব লাগিব ওকে কামৰূপ সংস্কৃত সঞ্জীৱনী সভা যেটো এটা ৰিসাৰ্চ এণ্ড প্ৰিজাৰ্ভেশ্যন অৰ্গেনাইজেশ্যন হয় বিশেষকৈ আমাৰ সংস্কৃত ভাষাৰ 1930 চনত স্থাপন হৈছিল বুলি কোৱা হৈছে it was instituted in the year of 1930 and it is located in Kamrup so Kamrup সংস্কৃত সঞ্জীৱনী সভা যোনে ভালকে নাজানে যাৰ নলেজত নাথাকে তেখেতে ভাবিব বা both the above statement is correct statement 1 and 2 are correct বুলি টিকা আহিব পৰীক্ষাৰ পিছত মইতো ফেল কৰিব নালাগিছিল কল কৰিব লাগিব মই কিয় ফেল হম মই কামৰূপ থাকিলে কামৰূপ নহয় it is in নলবাৰী ওকে নলবাৰী and নলবাৰী is not কামৰূপ now এটা সময়ত আছিল এটা সময়ত বৰপেটা জিলাও কামৰূপ আছিল এটা সময়ত নলবাৰীও কামৰূপ জিলা আছিল ঠিক আছে যেনেকৈ আপোনালোকে এটা বস্তু পঢ়িবলৈ পায় ডুবি কপাৰ প্লেট ইনস্ক্ৰিপশন ডুবি কোড আছে বুলি কিতাপত পঢ়িবলৈ পাব যে কামৰূপত আছে কিন্তু আজিৰ ডেটাত ডুবি আছে পাঠশালাত হয়নে ডুবি এখন যথেষ্ট ফেমাস কি হয় এটা এৰিয়া হয় পৰিহৰেশ্বৰ দেৱালয় আছে তাতে হয়নে ডুবি পৰিহৰেশ্বৰ দেৱালয় আছে ডুবিত কপাৰ প্লেট ইনস্ক্ৰিপশন পোৱা গৈছিল সেই ডুবি কামৰূপ জিলাত আছিল বুলি কোৱা আছে কিতাপত কিন্তু কামৰূপ জিলাত আপুনি ডুবি বিচাৰি থাকিলেও নাপাব ওকে So statement 1 is true but statement 2 is false keleki it is not located in Kamrup it is located in Nolbari it is located in Nolbari ya dia hoise gutei kine it was destroyed during the Bakhtiyar Khilji's invasion yes correct Boria next question which of the following statement is or are correct okay statement dia hoise let me check Jyoti Prasad Agarwal was the first Assamese filmmaker. Pratham Okhomia filmmaker asile. Definitely correct. 1935 Joymoti ahisile. Sobe jano ami. 1939 ki ahisile Indramalati ahisile. Second movie theory. Hoine? He is known as Roop Kaur for his outstanding contribution to Assamese culture. Yes, dekharo Roop Kaur bole jana jay. Both are correct. In 1935 he made his first Assamese film Joymoti. Correct. His birthday is celebrated on 17th January as Silpi Divas. Correct. হয় না নহয় মইতো নাজানো গোটেই কেইটা কারেক্ট মোৰ মতে আপোনালোকে কওকচোন ইয়াৰ ভিতৰত কারেক্ট স্টেটমেন্ট কোনটো বা কোন কেইটা হয় মইতো গোটেই কেইটাকে কারেক্ট বুলি কৈ আছো কক কমেন্টত কক কমেন্ট কৰক 1 2 1 2 4 ৰাজশ্ৰীয়ে কৈছে 1 2 and 4 1 2 4 1 2 4 কারেক্ট আচ্ছা কারেক্ট স্টেটমেন্ট বিচাৰিব কিয় জয়মতীখন প্ৰথম ফিল্ম নহয় নেকি Yes, kune hoise Sinmay koise 17 January date anniversary. Yes, correct. Advocate Nazma Hatullah apuni koise all of the above. Mo koise na porikhat go hetue hoy. Okay. Porikhat go hetue hobo. All of the above to correct lagibo. Hoy na 1 2 and 3 is correct. Statement 1 2 and 3 is correct. Their birth anniversary no 17 জানুৱাৰী তেখেতৰ ডেট এনিভাৰ্সাৰী হয় ওকে শিল্পী দিৱসটো তেখেতৰ ডেট এনিভাৰ্সাৰী হয় বস্তুবিলাক অকমানত কনফিউজিং হয় বাৰ্থডে নহয় তেখেতৰ ডেট এনিভাৰ্সাৰী হয় ওকে তাকে লিখা হৈছে 17 জানুৱাৰী তেখেতৰ ডেট এনিভাৰ্সাৰী হয় Consider the following statement following capitals of northeastern states of India okay consider কৰিব দিছে northeastern state or amar northeastern ki hoy capitals Itanagar Mizoram Itanagar Aizal Imphal and Shillong aru ki koa hoise ei capital bilak asara northor pora south direction on khojabo dise khojaokson kune pare map set nosua ke khojao bujise ebilak nopodha ke map study korile pari je kintu map study ko apnalake nokore porikhat goi pelai bhabibo amuk hobo tamuk hobo answer bhul hoi jabo kok Itanagar ki hoy Arunachalor rajdhani Aizal ki hoy মণিপুৰ ইম্ফল আইজল মিজোৰামৰ ৰাজধানী শিলং হৈছে মেঘালয়ৰ ৰাজধানী ওকে তো এই চাৰিখন যি সিটি আছে দ্য ক্যাপিটালস অফ নৰ্থ ইষ্টাৰ্ণ ষ্টেটস তো এই ষ্টেটস
এই চিটি বিলাক আচলতে উত্তৰৰ পৰা দক্ষিণলৈকে নৰ্থ টু সাউথ সজাব দিছে ক্ৰনলজিক্যালি নৰ্থ টু সাউথ তো কোনটো হ'ব আনসাৰ আহিছে নেকি 1432 চিন্ময়ে কৈ আছে 1432 ময়ো নাজানো আনসাৰ হ'ব পাৰে 1432 কাৰেক্ট যদি অপচন বি কৈছে কাৰেক্ট নাও লেট আস সি এতিয়া আমি চেক কৰিম ঠিক আছে এতিয়া অৰুণাচল প্ৰদেশ আচ্ছা নৰ্থ সাউথ আমি জানিব লাগিব এইফালে কি হয় ইষ্ট হয় পূব হয় এইফালে হয় ওয়েস্ট এইফালে হয় নৰ্থ ডিৰেকশন এইফালে হয় সাউথ হয় না সাউথ হয় সো নাও নৰ্থৰ পৰা সাউথ মানে ইপিনৰ পৰা ওপৰৰ পৰা তললৈকে তো অৰুণাচলত ইয়াত কি আছে ইটানগৰ আছে ওকে তাৰ পিছত ইটানগৰৰ পিছত আমাক কোহিমাৰ কথা খুদা নাই দিছপুৰৰ কথা নাই শিলঙৰ কথা খুদিছে শিলং আছে তাৰ পিছত কি আছে শিলং আছে শিলঙৰ আগত কোহিমা আছে নাগালেণ্ডৰ কোহিমাৰ পিছত শিলং দেন কি আছে ইম্ফল আছে দেন আইজল আছে দেন আমি যদি সাউথ ত্ৰিপুৰাৰ কি হয় আগাৰতলা আছে তো এইবিলাক আমি জানিব লাগিব ঠিক আছে আই থিংক আইজল পিছত আছে আইজলতকৈ আগত আগাৰতলা আছে আমি এইবিলাক লংগিটিউড ইনফেক্ট লংগিটিউড ষ্টাডি কৰিব লাগিব লংগিটিউডটো নহব এইটো লেটিটিউড হ'ব লেটিটিউড ষ্টাডি কৰিব লাগিব ওকে আমি অক্ষাংশ ষ্টাডি কৰিব লাগিব যে কোনটো আচলতে কি আছে ওপৰত আছে তলত আছে তো আমি যদি চাও তেতিয়া হলে 1432 ইটানগৰ আগত আছে দেন ইম্ফল ওকে মণিপুৰৰ ৰাজধানী দেন 3 হৈছে শিলং যেটো মেঘালয়ৰ 1432 হৈছে ইম্ফল ওকে yes শিলং আগত আছে 143 দেন 2 আইজল লাষ্টত ওকে আইজল হৈছে আমাৰ মিজোৰামৰ ৰাজধানী একেবাৰে দক্ষিণত আছে ঠিক আছে আমি পঢ়িব লাগিব এনেকে দেই মেপ ষ্টাডি কৰিব লাগিব ফৰ APSC next question in which of the following state is Bhitarkanika National Park located simple question Bhitarkanika National Park নামটো দেখি পেলাইতো লাগি আছে এমপি মহাৰাষ্ট্ৰত নাই Bhitarkanika অসমীয়া টাইপৰ হয় ওড়িশা বা আমাৰ ওয়েস্ট বেংগল হ'ব কারেক্ট আনসার ইজ ওড়িশা যেনে গৰুমাৰা ন্যাশনাল পার্ক করেছে গৰুমাৰা ন্যাশনাল পার্ক আমাৰ গাঁৱত কয় ন হাল্লা কৰিলে গৰুমাৰা দিম ঠিক আছে তো গৰুমাৰাটো কোনবা মহাৰাষ্ট্ৰত বা মধ্যপ্ৰদেশত বা কৰ্ণাটকত ক'ব নেকি গৰুমাৰা হয়তো আমাৰ বেংগল হ'ব নহয়তো অসম হ'ব অসমতটো গৰুমাৰা নাই তো বেংগলে হয় ওকে ঠিক আছে আমাৰতো গাঁৱে ভয়ে কয় গৰুমাৰা দিম ভাই বাসি চলে দি okay next question which of the following statement about Juanjang is not correct Juanjang is nothing but Huensang okay কেতিয়াবা Juanjang বুলে পাবো not correct বুলি কোৱা হৈছে Huensangৰ বিষয়ে ঠিক আছে ওকে ভাস্কৰ বৰ্মনৰ সময়ছোৱা আহিছিল আমাৰ আছিল 7th century দেখেতো ন 7th century Juanjang studied at Nalanda University okay আমাক not correct হোৱা হৈছে not correct statement 1 Statement 1 is not correct. Okay. Statement 1 is not correct. ঠিক আছে Indra Malati was the second film 1939 which was named after the lead actress. Okay. Imrane goise correct. Preparation korile Rancho Das Sansadar nisina koribo lagibo. Raju Rastagurir নিচিনা কৰিলেও নহব আৰু চাতুৰৰ নিচিনা কৰিলেও নহব বাকি ফাৰানে তো এতিয়া আইপিএল চাই আছে আপোনালোকে ফাৰান হৈ পেলাই ওকে নেক্সট কোৱেশ্চন ফাইন্ড দা ইনকারেক্ট পেয়ার বিচাৰি উলিয়াব দিয়া হৈছে ওকে তো ইনকারেক্ট পেয়াৰত কি আছে আচ্ছা জেগা আৰু এয়াৰপোৰ্ট আছে ওকে আমিতো জানো গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইন্টাৰনেশনাল এয়াৰপোৰ্ট কাৰেক্ট হয় এটোটো ঠিকে আছে হয় না নৰ্থ লখিমপুৰ লীলাবাৰী এয়াৰপোৰ্ট ইয়েস কারেক্ট ধুবৰী Rupsi Airport, Dhubri বা Kukrajor border road আছে Rupsi Airport, Dibrugarh Roroya Airport, Dibrugarh to Roroya Airport হয় নেকি Dibrugarh Mohanbari Airport, okay Roroya to হৈছে আমাৰ Jorhat, okay Dibrugarh যি Roroya Airport হয় এটো ইনকারেক্ট হয় আৰু ইনকারেক্ট পেয়াৰটো উলিয়াব দিয়া হৈছে okay আমি যদি চাও Dibrugarh যেটো Mohanbari Airport বা Dibrugarh Airport বুলি কোৱা হয় আৰু Jorhatটো হৈছে Roroya Airport সো অপচন যেটো সি আছে হেতু Dibrugarh লগত যেটো Roroya দিয়া হৈছে হে Roroya to Jorhator হে এয়ারপোর্ট ওকে এনেকুৱা কোৱেশ্চন পাবো দেই মনত ৰাখিব read the following statement about Treaty of Majuli সন্ধি 1563 হৈছিল 1563 ওকে Treaty of Majuli কাৰ মাজত হৈছিল Treaty of Majuli হৈছিল আহোম আৰু কোচ সকলৰ মাজত যত আমাৰ বীৰ চিলাৰায় দেৱৰ যি তেখেতৰ শক্তি হেয়া আচলতে প্ৰদৰ্শন কৰা হৈছিল তেখেতৰ যি কি বুলি কম দবদপনি হেয়া প্ৰদৰ্শন কৰা হৈছিল আৰু
1563 চনৰ এই ট্ৰিটি অফ মাজুলী হৈছিলে তাৰ মূলতে হৈছে যে কোচসকলে আসলতে যুদ্ধত জিকিছিলে আৰু যাৰ ফলস্বৰূপে মাজুলী খন্তি হৈছিলে ওকে The Treaty of Majuli was settled between the Koch king Naranarayan and the Ahom king Sukhampa. Okay, Sukhampa, yes. Sukhampa aru Naranarayanar মাজত হৈছিল Koch ৰজা Naranarayan aru Sukhampar মাজত হৈছিল During the peace negotiation Naranarayan was camped at Majuli. So সেই সময়ছোৱাত Naranarayan ক'ত আছিল মাজুলীত আছিল বুলি কোৱা হৈছে Okay. As per the treaty of the Koch king would accept the Ahom overlordship. As per the treaty, the Koch king would accept the Ahom overlordship. Ulutake কোৱা হৈছে Ahomৰ overlordship লব নালাগে in fact overlordship কোনে লব লগা হৈছিলে আমাৰ Ahom সকলে Koch সকলৰ লব লগা হৈছিল okay so incorrect statement যদি চোৱা যায় কোনটো হয় incorrect statement কোনটো হ'ব statement 3 to incorrect হয় okay statement 3 to incorrect হয় okay statement 3 মতে উল্টা কথা কোৱা হৈছে যে সেই যুদ্ধত যেহেতু আমাৰ কি হৈছিল Koch সকল জিকিছিলে গতিকে Koch সকলে Ahom সকলৰ overload নহয় ন overloadship গ্ৰহণ নকৰে ঠিক আছে আমি যদি চাও প্ৰথম কথা Ahom আৰু Koch সকলৰ মাজত যি এই বিশেষ যুদ্ধৰ পিছত ট্ৰিটি হৈছিল সেই ট্ৰিটিত আমাৰ কি হৈছিল এটা ইম্পৰ্টেন্ট বস্তু কি হৈছিল এটা ইম্পৰ্টেন্ট ঘটনা কি হৈছিল যে তাও পুলাই এজন Ahomৰ তাও পুলাই বোলা Ahom শিশু এজনক আসলতে কি হৈছিল Koch সকলৰ লগত দিয়া হৈছিল হোষ্টেজ হিচাপে ঠিক আছে এটো ইম্পৰ্টেন্ট হয় পিছত ইয়াৰ লগতে বিভিন্ন ঘটনা জড়িত হৈ আছে মই আসাম মিনিষ্ট্ৰীত অলৰেডি পঢ়াইছো আপোনালোকক ওকে এখিনি ইয়াত লিখা হৈছে কি দিয়া হৈছে 60 elephants 60 pieces of cloth 60 maidens 30 men a red royal standard along with gold and silver আৰু treaty of মাজুলীৰ অধীনত কি হৈছিল Ahom মুগলৰ ক্ষমা কৰিব Ahom Koch সকলৰ বাউন্ডাৰী সোৱণশিৰি নদীলৈকে হৈছিল ওকে সোৱণশিৰি নদীৰ পশ্চিমলৈকে আসলতে কি আছিল Koch সকলৰ প্ৰভুত্ব বিস্তাৰ হৈছিল ঠিক আছে Read the following statement about Subansiri River. Subansiri to ane kono hoy Subansiri nodi hoy. The Subansiri River originates from the Himalayas hoy. Subansiri nodi Himalayar pore janmo hoy jehetu Subansiri nodi Arunachal hoy ahe. Okay. The Subansiri River is a tributary of Brahmaputra River on its southern bank. South phale ase neki na northern bank hoy. The Subansiri River is the largest tributary of Brahmaputra. Yes, correct. So amak ki khuda hoise? Amak khuda hoise yes. Eku khuda hoa na yes statement option D আছে যে 1 and 3 is correct 1 and 3 is correct option C is the correct answer 1 and 3 are true okay 1 and 3 are true the Subansiri River is a tributary of Brahmaputra River on its north bank okay আৰু south bank or tributary আটা Brahmaputra south bank or আটা ডাঙৰ tributary হৈছে Kopili okay Which of the following is a tributary of the Barak River on its southern bank? মই already এইবিলাক question আগতে লৈছো চাৰ্ট বনাই দিছো আপোনালোকক জিৰি নদী মানে কাটাকাল নদীৰ বিষয়ে মানে তাৰ পিছত আমাৰ বৰাক নদীৰ ওপৰত থকা যিবিলাক ট্ৰিবিউটাৰি সোনাই ৰিভাৰ কাটাকাল ঘাগৰা ৰিভাৰ এইবিলাকৰ বিষয়ে মই অলৰেডি পঢ়াইছো ষ্টিল মই কোৱেশ্চনটো লৈছো যে বৰাক নদী কি খুদা হৈছে বৰাক নদীৰ সাউদাৰ্ণ বেংকত কি আছে সাউদাৰ্ণ বেংকত জিৰি ৰিভাৰ আছে ওকে বৰাক নদীটো এনেকৈ বৈ গৈছে আমি যদি অসমৰ মানচিত্ৰখন এনেকৈ চাও মানি লও এখন অসমৰ মানচিত্ৰ বৰাক নদী এনেকৈ গৈছে ঠিক আছে তো এটো হৈছে সাউদাৰ্ণ এটো হৈছে নৰ্দাৰ্ণ জিৰি নদী এনেকৈ আছে ঠিক আছে সো ইট ইজ এ সাউদাৰ্ণ বেংক ট্ৰিবিউটাৰি জিৰি ৰিভাৰ অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ ওকে ঠিক আছে এতিয়া এই ক্লাসটো সে বহুতে গুগল কৰিব আৰু গুগল কৰিলে এই কোৱেশ্চনটো ভুল পাব দেই গুগলত সব বস্তু কাৰেক্ট নাথাকে আপোনালোকে ম্যাপ ষ্টাডি কৰিব কাৰেক্ট আনসাৰ ওলাই যাব ওকে অ্যাৰেঞ্জ দ্য ফলোইং ইন ক্ৰনলজিক্যাল অৰ্ডাৰ ওকে ক্ৰনলজি ওয়াইজ সজাব দিয়া হৈছে ডাইনেষ্টি পৰীক্ষাত আহে এনেকুৱা কোৱেশ্চন বৰ্মন বংশ দানৱ বংশ পাল বংশ হলাস্তম্ভ বংশ ভৌম বংশ ওকে এই গুটেকেটা বংশ আসলে কেনেকৈ চলিছিল ক্ৰনলজিটো তাৰ সজাব দিছে তো আমি গম পাওঁ প্ৰথম ডাইনেষ্টি কি আছিল দানৱ ডাইনেষ্টি মহিৰংগ দানৱ Okay, Mohiranga Danav, so Danav dynasty first of time. Second ki asile, second asile Burman Bangka, Burman nohoy, Bhoma Bangka, okay, Norakahul, Bhoma Bangka hobo. Tar pisot he amar historical dynasty ahisile, hedu asile Burman Bangka, okay, Burman Bangka.
তাৰ পিছত কি আহিব বৰ্মনৰ পাছত আহিব শালস্তম্ভ বংশ ওকে তাৰ পিছত আহিব পাল বংশ ওকে সো কারেক্ট आंसर কোনটো হ'ব কারেক্ট आंसर হ'ব আমাৰ অপচন এ দানৱ ডাইনেষ্টি ভৌম ডাইনেষ্টি বৰ্মন ডাইনেষ্টি শালস্তম্ভ ডাইনেষ্টি আৰু পালা ডাইনেষ্টি ওকে option A is the correct answer very good next question read the following statement about onkia nath onkia nathৰ ওপৰত statement দিয়া আছে onkia naths are written by the great six Srimanta Sankardeva and Madhavdeva হয়নে onkia nath শংকৰদেৱ মাধৱদেৱে লিখিছিলে the naths were called jatra jumura by Srimanta Sankardeva and Madhavdev okay correct both the statement are correct both the statement are true okay onkia nath Srimanta শংকৰদেৱ আৰু মাধৱদেৱে লিখিছিলে okay